রিজাল্টসক লৈ কেতিয়াও দুখী নহবা বাট ট্রেইন হার্ড ফর হোয়াট এক্সামস যিকোনো এটা কাম করিবলে তোমালকে ট্রেনিংটো হার্ড করা দিন রাত এক করে দিয়া পরীক্ষা এটা হলে বা যিকোনো এটা টেস্টর বাবে ওয়ার্ক হার্ড গিভ ইউ 100% তোমার 100% দিয়া রিজাল্টটো তোমার হাতত রিজাল্ট লোক ডিসেটিসফাইড হয়ে একু লাভ নাই তুমি যদি ভাবিছা তুমি ভালকে পড়িছিলা মেট্রিক বা হায়ার সেকেন্ডারি বা এতিয়া ভালকে পড়িছা ই হ্যাভ গিভেন ইউ 100% কোনোদিন পড়াক লৈ বেইমানি করা নাই তার পিছত যেটো রিজাল্ট আইছে সেইটো একসেপ্ট ইট উইথ স্মাইলিং ফেস আজিৰ পৰা আমি যিকোনো কাম কৰিবলে ট্ৰেনিং টু হার্ড কৰিম ট্ৰেনিং টু ভালকে কৰিম জিকিবলে নহয় শিকিবলে পৰীক্ষা পাছ কৰিবলে কোনোদিন নপঢ়িবা বা আগতে যদি পঢ়িছিলা এইটো ভুল কৰিছিলা নম্বৰ পাবলৈ কোনোদিন নপঢ়িবা বস্তুটো মই জানিবলৈ শিকিছোঁ মই পলিটিকেল ছায়েন্সত কিমান নম্বৰ পাইছোঁ নাজানো কিন্তু আই ৱান্ট টু ন' দ্য এক্সেক্ট পলিটিকেল ছিষ্টেম অফ দিছ কাণ্ট্ৰি আই ৱান্ট টু ন' দ্য কম্পেৰিটিভ পলিটিক্স বিটুইন ইণ্ডিয়ান ডেম'ক্ৰেচি হাউ আমেৰিকান ডেম'ক্ৰেচি ফাংচনছ আই ৱান্ট টু হেভ এ কম্পেৰিজন উইথ দ্য বাংলাদেশী ডেম'ক্ৰেচি এণ্ড দ্য কানাডিয়ান ডেম'ক্ৰেচি মই হয়তো নম্বৰ পোৱা নাই মোৰ পি এইচ ডিও নাই পলিটিকেল ছায়েন্সত কিন্তু মই এইটো কথা নিশ্চিত দি ক'ব পাৰোঁ আই হেভ এনজয়ড মাই ষ্টাডিজ কাৰণ মই জানিব বিচাৰিছোঁ হাউ পলিটিকেল ছিষ্টেম অফ দ্য ডিফাৰেণ্ট কাণ্ট্ৰিজ ইন দ্য ৱৰ্ল্ড ৱৰ্কছ লিগেল ছিষ্টেমটো কেনেকুৱা মই ল' কৰোঁতে কিমান নম্বৰ পাইছোঁ ইম্পৰ্টেণ্ট নহয় ল'টো কেনেকুৱা মানে বেচিক ৰাইট কি আছে এজন মানুহৰ কি কি ধৰণৰ ক'ৰ্ট ছিষ্টেম আছে ইণ্ডিয়াত চ' ইউ ৱৰ্ক হাৰ্ড মই আকৌ কৈছোঁ ইউ ৱৰ্ক হাৰ্ড ইন দ্য ট্ৰেইনিং প্ৰস্তুতিৰ সময়ত 100% দিয়া ৰিজাল্টৰ সময়ত দুখ নকৰিবা মই মেট্ৰিকত খুব বেছি ভাল ৰিজাল্ট কৰা নাছিলোঁ একেবাৰে কৰা নাছিলোঁ মোৰ লগৰ এজন আছিল কিন্তু যেতিয়া ৰিজাল্ট দিলে চবে মানে সেই সময়ত সাংবাদিক আহে নহয় আমাৰ স্কুলত আহিছিল মানে ষ্টেণ্ড কৰিছিল এজনে মোৰ লগৰে চব সাংবাদিক মোৰ তাত আহি গৈছে মই ৰিজাল্ট দিছে য়েছ মাক মাক কৈছোঁ লগে লগে ফোন চোন নাছিল তেতিয়া যে মা মই মা বাহিৰত ৰখি আছিলোঁ মা বেটানে দেখা দিয়া মা পাছ কৰিলোঁ সাংবাদিকবিলাক মেক্সিমাম মোৰ ওচৰতে আহিব ধৰিলে ভাবিলে মানে ৰেলৱে হায়াৰ ছেকেণ্ডেৰীৰ পৰা ষ্টেণ্ড কৰিছে বুলি ওলালে চবে ভাবিলে ইয়ে ষ্টেণ্ড কৰিলে নেকি মোৰ তাত আহিলে আপুনি কি ক'ব মোৰ ৰ'ব কি ক'ম আৰু মজা কৈছে নহয় এই যে স্থান স্থান পোৱা নাই মোৰ কোনে স্থান পাইছে সুধিলে বোলে সেইজন কি হ'ল 15th পজিশ্যন পাল মই ফাৰ্ষ্ট 5টাৰ ভিতৰত থাকি সাংবাদিক ক'লে অ এইজনে ষ্টেণ্ড কৰিছে নেকি মানে চেহেৰাৰ পৰা নালাগে যে এইজনে ষ্টেণ্ড কৰিছে তাৰ দুখ কি 15 নম্বৰ হ'লোঁ 5টাৰ ভিতৰত সপোন আছিল মই এনেই সুখী ৱাই কাৰণ মেট্ৰিকৰ যিটো কৰ্চ আছিল মই আকৌ কৈছোঁ যে মই অংক বিজ্ঞানত ভাল নাছিলোঁ মই একদমেই টান পাওঁ বেয়া পাওঁ নহয় টান পাওঁ নোৱাৰোঁ বেয়া পাওঁ বুলি ক'লে বেছি দেখুৱাত যোন নিচিনা হয় নাজানো অনেষ্টলি গতিকে মোৰ স্বাভাৱিকতে এভাৰেজ পাৰ্চেণ্টেজ ভাল নাথাকিব কাৰণ সেই দুটা ছাবজেক্টে মোক যথেষ্ট টোপনি ক্ষতি কৰাইছিল কিন্তু আনহাতে যিবিলাক সমাজ অধ্যয়ন ইংৰাজী বা অসমীয়া আছে সেই পাঠ্যপুথিসমূহ মই পঢ়ি ভাল পাইছিলোঁ গতিকে স্বাভাৱিকতে আই হেভ ট্ৰাইড মাই বেষ্ট বিজ্ঞান অংকত মই অংকত 54 পাইছিলোঁ চাগে এণ্ড আই এম কুৱাইট হেপ্পী টুডে মোৰ এতিয়াও মনত আছে সেই মাৰ্কশ্বীটখন কেনেকৈ পাইছোঁ 54 মইতো 30 পোৱাৰ যোগ্য মইতো ফেইল কৰিম বুলি ভাবিছিলোঁ মেথছত এণ্ড আই গট 54 আই এম হেপ্পী বিকজ আই হেভ গিভেন মাই বেষ্ট তাতকৈ বেছি মই নোৱাৰোঁ কিন্তু তাৰ বিনিময়ত যিজনে ষ্টেণ্ড কৰিলে মই ক'লোঁ নহয় তাৰ ফেচিয়েল এক্সপ্ৰেশ্যন চবে আহি নতুন মানুহে আহি মোক কংগ্ৰেচুলেট কৰি আছে ভাবিছে ই স্কুলৰ ৰত্ন দুটামানটো গিফ্টটো ঘৰত লৈ আছিলোঁ নক'লোঁ আৰু মই ষ্টেণ্ড পোৱা নাই কোনে পোৱা ক'লো একো নাই চলি যায় পঢ়া পাতি নকৰি থাৰ্ড পাইছোঁ থাৰ্ড কি ৰিজাল্ট থাৰ্ড তিনিটা সেইটো আকৌ এনেকুৱা নহ'ব যে পঢ়া পাতি তোমালোকে কৰা নাই কিয় বোলে দীপক দে কৈছে যি ৰিজাল্ট হ'লে হাঁহি দিব লাগে বললে বললে মাকে দিব কাণপলীয়া থাৰ থাৰ্ষ্টকৈ বোলে এই কোনে শিকাইছে দীপক ছাৰৰ ফোন নম্বৰ দে লগে লগে মোৰ ঘৰৰ বাহিৰত মহিলা সমিতিৰ ধৰ্ণা বন্ধ কৰক বন্ধ কৰক ভাষণ দিয়া বন্ধ কৰক এইটো নহয় যে তুমি নপঢ়িলা ই হেভ নট ষ্টাডিড এনিথিং তাৰপিছত তুমি ৰিজাল্টক লৈ সুখী মই আকৌ কৈছোঁ যে ৰিজাল্ট ডোণ্ট নেভাৰ এভাৰ ইন ইয়ৰ লাইফ ডোণ্ট ৱৰি ফৰ দ্য ৰিজাল্ট